News headlines agbar haise Amritsar powered by CHHJ protito dhalair pran Guwahatiৰ hotel Radisson blue অঘটন হঠাৎ খহি পৰিল প্ৰথম মহলাৰ সিলিংৰ এটা অংশ ঘটনা সময়ত Radisson blue চলি আছিল এখন সরকারি বৈঠক সৌভাগ্যক্ৰমে ঘটনাটা আহত হোৱা নাই কোনো লোক ভুল আমাৰ এই কারগিল যুদ্ধ সম্পৰ্কত নবাজ শরীফৰ অকপট স্বীকাৰুক্তি লাহোৰ ঘোষণা পত্ৰ ভংগ কৰি 1999 চনত পাকিস্তানে আক্ৰমণ কৰিছিল কারগিল যুদ্ধৰ 25 বছৰৰ পাছত কারগিল যুদ্ধ সম্পৰ্কত পাকিস্তানৰ ভুল স্বীকাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী গৰাকী ৰাজ্যত অব্যাহত আছে ৰিমালৰ সংহাৰ ধুবুৰী বিলাসীপাৰাত প্ৰচণ্ড ধুমুহাৰ ফলত পথত বাগৰি পৰিল শিক্ষাৰ্থী কঢ়িয়াই অনা অটোখনত থকা এটি প্ৰথম শ্ৰেণীৰ ছাত্ৰৰ কৰুণ মৃত্যু মৃত শুভংকৰ বৰ্মনৰ মাতৃৰ অৱস্থা সংকটজনক আঘাতপ্ৰাপ্ত আন চাৰিজনকৈ শিক্ষাৰ্থী ৰিমালৰ প্ৰভাৱত ৰাজ্যত মৃত্যু হোৱা লোকৰ সংখ্যা চাৰিজনলৈ বৃদ্ধি নগাঁওৰ কচুৱাত বানৰ সংহাৰী ৰূপ কপিলি বৰপানী নৈৰ বাঢ়নী পানীয়ে বুৰালে নগাঁও কাৰ্বি আংলঙৰ বিস্তীৰ্ণ অঞ্চল নগাঁওৰ কচুৱাত পানী ছিঙি নিলে শতাধিক গাঁও সংযোগী দলং কেইবাটাও পথৰ ওপৰেৰে বাগৰিছে পানী কাৰ্বি লাংপি খাণ্ডং বান্ধে 13খনকৈ গেট খুলি দিয়াৰ ফলত ভয়াৱহ পৰিস্থিতি করিমগঞ্জত লংগাই আৰু সিংলাই নৈৰ বানৰ সংহাৰ বাঢ়নী পানীয়ে চাৰি ঠাইত ছিগিলে মথাউৰি চিগা মথাউৰিৰে হুৰা হুৰে সোমাইছে পানী বাঢ়নী পানীয়ে প্লাবিত কৰিছে কেইবাখনো গাঁও দত্তপাৰা কাকুৰিপাৰ আন্ধাৰী গাঁও বাৰৈগ্ৰাম ইছামতিয়াৰীকে ধৰি কেইবাখনো গাঁৱত হাহাকাৰ পৰিস্থিতি নুমলীগড়ত কালিয়নী নৈৰ বাঢ়নী পানীয়ে উটুৱাই নিলে ডাম্পাৰ প্লাবিত অৰ্ধ শতাধিক লোকৰ বাসগৃহ শ বিঘাৰ খেতিপথাৰ নেৰেনেপেৰা বৰষুণৰ ফলত হাইলাকান্দি ছিগিল মথাউৰি ভগ্ন মথাউৰিৰে হুৰা হুৰে পানী সোমাই প্লাবিত বিস্তীৰ্ণ অঞ্চল জলবন্দী শতাধিক পৰিয়াল মিজোৰামৰ আইজলত সংঘটিত ভূমিস্খলনত নিহতৰ সংখ্যা 27লৈ বৃদ্ধি নেৰেনেপেৰা বৰষুণৰ ফলত মঙলবাৰে পুৱাই মেলথুম অঞ্চলৰ শিলৰ কুঁৱেৰীত সংঘটিত হৈছিল ভয়ংকৰ ভূমিস্খলন উদ্ধাৰ হৈছে ইটোৰ পিছত সিটো মৃতদেহ খহি পৰা মাটিৰ সৈতে নামি আহিল বহুকেইটা কফিন বানত বিধ্বস্ত মণিপুৰৰ ৰাজধানী চহৰ ইম্ফল ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাসাৰ বৰষুণে বাবে উফন্দি উঠিছে ইম্ফল আৰু নাম্বুল নদীৰ লগতে উপনৈসমূহ বানে বুৰালে ইম্ফলৰ ৰাজপথ বিপৰ্যস্ত জনজীৱন আজি স্বদেশলৈ উভতিব নগাঁৱৰ ৱাহিদা বেগম ডেৰ বছৰৰো অধিক সময় পাকিস্তানৰ কাৰাগাৰত বন্দী হৈ আছিল ৱাহিদা কাৰাগাৰৰ পৰা মুক্ত হোৱাৰ পিছত আজি ৱাহিদাক আত্মাৰী সীমান্তৰে ভাৰতক প্ৰত্যৰ্পণ কৰিব পাকিস্তানে 2022 চনৰ 25 নৱেম্বৰৰ পৰা পাকিস্তানৰ কাৰাগাৰত বন্দী হৈ আছিল ৱাহিদা মাজত মাত্ৰ এটা দিন কাইলৈ অন্ত পৰিব অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ তুংগত শাসক বিৰোধীৰ প্ৰচাৰ অভিযান 1 জুনত দেশত 8 ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57টা সমষ্টিত ভোটযুদ্ধ অন্তিম পৰ্যায়ত নিৰ্বাচনতে ভাগ্য নিৰ্ণয় হ'ব প্ৰধানমন্ত্ৰী মোদীৰ EVMত ভাগ্যবন্দী হ'ব 904গৰাকী প্ৰাৰ্থীৰ নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী গুৱাহাটীৰ হোটেল Radisson blue অঘটন হঠাৎ খহি পৰিল প্ৰথম মহলাৰ চিলিঙৰ এটা অংশ এই ঘটনাৰ সময়ত Radisson blue চলি আছিল এখন চৰকাৰী বৈঠক সৌভাগ্যক্ৰমে ঘটনাত আহত হোৱা নাই কোনো লোক মহানগৰীৰ হোটেল Radisson blue অঘটন 5-ষ্টাৰ হোটেলত এই অঘটন হঠাৎ খহি পৰিল প্ৰথম মহলাৰ চিলিঙৰ এটা অংশ ঘটনাৰ সময়ত Radisson blue চলি আছিল এখন চৰকাৰী বৈঠক আমাৰ হাতলৈ যি খবৰ আহিছে হঠাৎ চিলিঙৰ প্ৰথম মহলাৰ চিলিঙৰ এটা অংশ খহি পৰিছে এখন চৰকাৰী বৈঠক অনুষ্ঠিত হৈ আছিল আৰু সেই সময়ছোৱাত এই ঘটনা সংঘটিত হয় অৱশ্যে সৌভাগ্যবশতঃ কোনো লোক হতাহত হোৱা নাই এই অঘটনত Radisson blue দৰে এখন 5-ষ্টাৰ হোটেলত এই ঘটনা কি পৰিস্থিতিত হ'বলৈ পালে অৱশ্যে সেই কথা এতিয়াও জানিব পৰা হোৱা নাই Radisson blue হোটেলৰ প্ৰথম মহলাত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল এখন চৰকাৰী বৈঠক অনুষ্ঠিত হৈ থকাৰ সময়তে হঠাৎ চিলিঙৰ এটা অংশ খহি পৰাত হোৱা দুৱা লাগে বৈঠকত অংশগ্ৰহণ কৰা লোকসকলৰ মাজত লগতে হোটেলৰ কৰ্মচাৰীসকলৰ মাজত কিন্তু কি পৰিস্থিতিত চিলিঙৰ এটা অংশ খহি পৰিল ইয়াৰ নিৰ্মাণ কাৰ্যৰ বিসংগতি নে আন কিবা সেয়া অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই সৌভাগ্যক্ৰমে এই ঘটনাত হতাহত হোৱা নাই কোনো লোক ভুল আমাৰেই পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ এয়া অকপট স্বীকাৰোক্তি
1999 চনত পাকিস্তানে ভাৰত আক্ৰমণ কৰাক লৈ এই স্বীকাৰোক্তি পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা শাসকীয় পাকিস্তান মুছলিম লীগ নাৱাজৰ মুৰব্বী নৱাজ শ্বৰীফৰ। নৱাজ শ্বৰীফ পাকিস্তানৰ প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ছোৱাত তদানীন্তন ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মাজত স্বাক্ষৰিত হোৱা চুক্তি 1999 চনত ভংগ কৰিছিল চুবুৰীয়া পাকিস্তানে, যাৰ ফলত ভাৰত পাকিস্তানৰ মাজত হৈছিল কাৰ্গিল যুদ্ধ। সুদীৰ্ঘ 25 বছৰৰ পূৰ্বে হোৱা কাৰ্গিল যুদ্ধৰ বাবে প্ৰকাৰান্তৰে জেনেৰেল পাৰভেজ মুশ্বাৰফক দোষাৰোপ কৰিলে নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফে ক'লে 1998 চনৰ 28 মে'ত পাকিস্তানে 5টাকৈ পাৰমাণৱিক পৰীক্ষা সম্পন্ন কৰিছিল আৰু তাৰ পাছতে ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া পাকিস্তানলৈ আহি চুক্তি স্বাক্ষৰিত কৰিছিল। কিন্তু আমিয়েই সেই চুক্তি ভংগ কৰিলোঁ, সেয়া আমাৰেই ভুল। পাকিস্তান মুছলিম লীগ নৱাজৰ সাধাৰণ পৰিষদে 6 বছৰৰ অন্তত তেওঁকেই পুনৰ দলৰ মুৰব্বী নিৰ্বাচিত কৰাৰ পাছত এই মন্তব্য কৰে নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফ অটল বিহাৰী বাজপেয়ীৰ মাজত 1999 চনত 21 ফেব্ৰুৱাৰীত স্বাক্ষৰিত হৈছিল লাহোৰ ঘোষণাপত্ৰ। এক ঐতিহাসিক সন্মিলনৰ জৰিয়তে শান্তি আৰু দুই দেশৰ মাজত সুস্থিৰতাৰ লক্ষ্যৰে স্বাক্ষৰিত হোৱা ঘোষণাপত্ৰৰ কেইমাহমানৰ পাছতে পাকিস্তানে চুক্তি ভংগ কৰে, যাৰ ফলত সৃষ্টি হ'ল কাৰ্গিল যুদ্ধৰ। পাকিস্তানে জম্মু কাশ্মীৰৰ কাৰ্গিল জিলাত কৰা আক্ৰমণৰ পাছতে দুই দেশৰ মাজত হয় তৃতীয়খন যুদ্ধ, আৰু যুদ্ধৰ 25 বছৰৰ পাছত কাৰ্গিল যুদ্ধৰ বাবে দোষ নিজৰ বুলি স্বীকাৰ কৰিলে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফে। ভুল আমাৰেই এই স্বীকাৰোক্তি পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ। নিউজ ৰুমত আছে আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা। পাৰ্থ, সুদীৰ্ঘ 25 বছৰৰ অন্তত ভুল স্বীকাৰ কৰিছে, যথেষ্ট তাৎপৰ্য বহন কৰিছে এই বিষয়টোৱে, 1999 চনৰ যি কলা অধ্যায় কাৰ্গিল আক্ৰমণ পাকিস্তানৰ, আৰু সেই সমস্ত দোষ স্বীকাৰ কৰিলে অৱশেষত পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে। জয়ন্ত, সমগ্ৰ বিশ্বই জানে এই যি লাহোৰ ঘোষণাপত্ৰ, সেই ঘোষণাপত্ৰ উলংঘা কৰিছিল পাকিস্তানে। কিন্তু পাকিস্তানে নিজাববীয়াকৈ আনুষ্ঠানিকভাৱে সেই কথা স্বীকাৰ কৰা নাছিলে, আৰু 28 মে' তাৰিখে অৰ্থাৎ আজিৰ দিনটোত সেই কথা পাকিস্তানে স্বীকাৰ কৰিবলৈ তেওঁলোক বাধ্য হ'ল। তেওঁলোকে স্বীকাৰ কৰিলে ভুলটো তেওঁলোকৰে আছিলে। 1998 চনত যেতিয়া অটল বিহাৰী বাজপেয়ী দ্বিতীয়বাৰ চৰকাৰলৈ আহিছিল, 13 মাহৰ চৰকাৰ চলিছিল, 1998 চনৰ এপ্ৰিল মাহত প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈছিল অটল বিহাৰী বাজপেয়ী, আৰু মে'ৰ 11 তাৰিখে অটল বিহাৰী বাজপেয়ীৰ পৃষ্ঠপোষকতাত ভাৰতবৰ্ষই পোখৰাণ দ্বিতীয়টোৰ যি পাৰমাণৱিক পৰীক্ষা, সেই পৰীক্ষা সম্পন্ন কৰিছিল। আৰু সেই মাহতে মে'ৰ 28 তাৰিখ 1998 চন পাকিস্তানে পাকিস্তানেও নিউক্লিয়াৰ পৰীক্ষা, পাৰমাণৱিক পৰীক্ষা সম্পন্ন কৰিছিল। আৰু গতিকে দক্ষিণ পূব এছিয়া এক ভয়ংকৰ পৰিস্থিতিৰ দিশৰে গতি কৰিছিল বুলি সেই সময়ত বিভিন্ন বিশ্লেষকে অনুধাৱন কৰিছিলে, আৰু তেতিয়াই দুয়োখন দেশৰ মাজৰ সম্বন্ধত কিছু বন্ধুত্বপূৰ্ণ সম্পৰ্ক দুয়োখন দেশৰ মাজত যাতে স্থাপিত হওক, সেই লক্ষ্যৰে ফেব্ৰুৱাৰী মাহ 1999 চনৰ বাজপেয়ীয়ে এখন বাছ লৈ, প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী এখন বাছ লৈ দিল্লীৰ পৰা লাহোৰলৈ গৈছিল, আৰু তেতিয়া সেই তাৰ পিছৰ পৰাই দিল্লী আৰু লাহোৰৰ বাছ সেৱা আৰম্ভ হৈছিল। পিছত সেই বাছ সেৱা বন্ধ হৈ যায় বিভিন্ন কাৰণত, আৰু সেই বাছখনত প্ৰধানমন্ত্ৰীয়ে লগত বহুকেইজন ভাৰতবৰ্ষৰ গণ্যমান্য ব্যক্তিক লৈ গৈছিলে। অভিনেতাৰ চিনেমা খণ্ডৰ পৰা দেৱানন্দ গৈছিল, কপিল দেৱ গৈছিল, জাভেদ আখতাৰ গৈছিলে, অসমৰ পৰা বহুকেইজন সাংবাদিক সহযাত্ৰী আছিল প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সেই বাছখনত। আৰু সেই বাছখনত লাহোৰত উপস্থিত হৈ, সেয়া ফেব্ৰুৱাৰী মাহৰ কথা, 1999 চনৰ ফেব্ৰুৱাৰীৰ 20 তাৰিখে ইয়াৰ পৰা দিল্লীৰ পৰা যাত্ৰা আৰম্ভ হৈছিলে, আৰু ফেব্ৰুৱাৰী 21 তাৰিখে তেওঁলোকে লাহোৰ ডিক্লেৰেশ্যন, শান্তি চুক্তি স্বাক্ষৰ কৰিছিলে, যিখন চুক্তিক আমি লাহোৰ ডিক্লেৰেশ্যন বুলি জানো। সেই চুক্তিৰ যোগেদি দুয়োখন দেশে বাণিজ্যিক সম্পৰ্ক স্থাপন কৰিছিল, মেন টু মেন কণ্টেক্ট আৰম্ভ কৰিছিলে, দুয়োখন দেশৰ মাজত যাতে শান্তি ঘূৰি আহে সেই দিশত পদক্ষেপ গ্ৰহণ কৰাৰ তেওঁলোকে প্ৰতিশ্ৰুতিবদ্ধ হৈছিল, আৰু তাৰ সমান্তৰালকৈ দুয়োখন দেশ যাতে পৰ্যায়ক্ৰমে ডি নিউক্লিয়াৰাইজড হয় সেই দিশতো চিন্তা চৰ্চা কৰা হৈছিলে। কিন্তু মন কৰিব, যি সময়ত চুক্তিখন স্বাক্ষৰ কৰা হৈছিল ভাৰত আৰু পাকিস্তানৰ মাজত, সেই সময়তে পাকিস্তানৰ সেনাৰ মুৰব্বী আছিল পাৰভেজ মুশ্বাৰফ, আৰু সেই সময়তে পাৰভেজ মুশ্বাৰফে গোপনে পাকিস্তানত, বিশেষকৈ পাকিস্তানৰ মুৰব্বীজনে ভাৰতত, বিশেষকৈ কাশ্মীৰত চিয়াচিন গ্লেচিয়াৰত বা কাৰ্গিলত গোপনে সৈন্য প্ৰেৰণ কৰিছিল বা
সন্ত্ৰাসবাদী প্ৰেৰণ কৰিছিলে আৰু সন্ত্ৰাসবাদী প্ৰেৰণ কৰি ভাৰতবৰ্ষৰ বা কাশ্মীৰৰ বহুকেইটা হিলটপ তেওঁলোকে দখল কৰিছিলে শান্তি চুক্তি স্বাক্ষৰ কৰাৰ সময়তে আৰু এই কথা অন ৰেকৰ্ড বিশ্বৰ বিভিন্ন দেশৰ পশ্চিমীয়া দেশৰ চোৰাংচোৱা প্ৰতিষ্ঠানসমূহে অন ৰেকৰ্ড এই কথা কৈছিলে আৰু তাৰপিছত শান্তি চুক্তি স্বাক্ষৰ কৰি অহাৰ পিছতে বাজপেয়ী চৰকাৰৰ পতন হৈছিলে এ আই এ ডি এম কে যি সমৰ্থন উঠাই লোৱাৰ কাৰণে বাজপেয়ী চৰকাৰৰ পতন হৈছিলে কিন্তু তাৰপিছত সূত্ৰপাত হৈছিলে কাৰ্গিল যুদ্ধৰ বাজপেয়ী চৰকাৰে কাৰ্গিল যুদ্ধৰ মোকাবিলা কৰিছিলে বাজপেয়ী চৰকাৰৰ পতন হোৱাৰ সময়ত অৰ্থাৎ কেয়াৰটেকাৰ চৰকাৰ চলি থকাৰ সময়ত বাজপেয়ীৰ নেতৃত্বত কেয়াৰটেকাৰ চৰকাৰ চলি থকাৰ সময়ত সেই কাৰ্গিল যুদ্ধ হৈছিলে যিখন যুদ্ধত ভাৰত জয় হৈছিলে কিন্তু এক অনাকাংক্ষিত পৰিস্থিতি ভাৰত সন্মুখীন হ'বলগীয়া হৈছিল কিন্তু ভাৰতবৰ্ষই বীৰত্বৰ পৰিচয় দি ভাৰতবৰ্ষত অনাধিকৃত পাকিস্তান নৰ্দাৰ্ণ লাইট ইনফেণ্ট্ৰি যিসকল চলজাৰ্ছ যিসকল সৈনিক সোমাই আছিলে বা সেনাৰ পোচাকত যিসমূহ সন্ত্ৰাসবাদী সোমাইছিলে বা সেনাৰ পোচাকত নহ'লেও চিভিলিয়ান ইউনিফৰ্ম চিভিলিয়ান পোচাকত যিসকল সন্ত্ৰাসবাদী সোমাইছিল সকলো সন্ত্ৰাসবাদীক পুছবেক কৰি এল অ' চিৰ সিপাৰে অৰ্থাৎ পাকিস্তান অকুপাইড কাশ্মীৰলৈ প্ৰেৰণ কৰিবলৈ সক্ষম হৈছিলে আৰু বাজপেয়ীয়ে দৃঢ়তাৰে সেই সময়ত আমেৰিকাৰ যি ৰাষ্ট্ৰপতি আছিল ৰাষ্ট্ৰপতিলৈ পত্ৰ প্ৰেৰণ কৰি কৈছিল গোপনভাৱে আমি এই যি পাকিস্তানে আমাৰ কাশ্মীৰত অনাধিকৃতভাৱে প্ৰৱেশ কৰিছে প্ৰতিজন সৈন্যক আমি তেওঁলোকৰ এল অ' চিৰ ইপাৰে খেদি পঠিয়াম এই কথা দৃঢ়তাৰে বাজপেয়ী সেই সময়ত মাৰ্কিন ৰাষ্ট্ৰপতিক কৈছিলে আৰু বাজপেয়ী সেই সময়ত ভাৰতত প্ৰৱেশ কৰা সেইসকল সৈনিকক নৰ্দাৰ্ণ লাইট ইনফেণ্ট্ৰি সৈনিকসকলক আৰু সন্ত্ৰাসবাদীসকলক পিছ হুহুকিবলৈ বাধ্য কৰাইছিল কিন্তু ভাৰতীয় সৈন্যই সেই সময়ত এল অ' চি ক্ৰছ কৰা নাছিল আৰু এই প্ৰক্ৰিয়াৰে বাজপেয়ী এক দৃষ্টান্তমূলক ভূমিকা গ্ৰহণ কৰিছিল কূটনৈতিকভাৱে তেওঁ সকলোৰে প্ৰশংসাৰ পাত্ৰ হৈ পৰিছিল কিন্তু আজিৰ দিনটোত এই ঐতিহাসিক দিন পাকিস্তানে বিশ্বই যিটো কথা জানে পাকিস্তানেই ভংগ কৰিছিল সেই লাহোৰ ডিক্লেৰেশ্যন লাহোৰ ঘোষণাপত্ৰ সেই কথা আজি নৱাজ শ্বৰীফে স্বীকাৰ কৰিছে আৰু তাৎপৰ্য সেইকাৰণে বহন কৰিছে কাৰণ নৱাজ শ্বৰীফ এই মুহূৰ্তত পাকিস্তানৰ শাসক দলৰ মুৰব্বী যদিও প্ৰধানমন্ত্ৰী তেওঁ নহয় তেওঁ ভাতৃ প্ৰধানমন্ত্ৰী তেওঁ কিন্তু শাসক দলৰ নেতৃত্ব বহন কৰিছে জয়ন্ত নিশ্চয় এতিয়া কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া হ'ব পাৰে দেশখনত নৱাজ শ্বৰীফৰ এই স্বীকাৰোক্তিত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া হ'ব পাৰে জয়ন্ত এক সংবেদনশীল সময়ত এক জটিল সন্ধিক্ষণত পাকিস্তানে এই ঘোষণা কৰিছে বুলি ক'ব লাগিব যি যুদ্ধই 25 বছৰ অতিক্ৰম কৰিলে 25 বছৰ অতিক্ৰম কৰাৰ পিছত পাকিস্তানে এই ঘোষণা কৰিছে আৰু ভাৰতবৰ্ষত আৰু কিছুদিনৰ পিছত ভোটগণনা অনুষ্ঠিত হ'ব আৰু ভাৰতবৰ্ষত এখন নতুন চৰকাৰ গঠন হ'ব গতিকে পাকিস্তানৰ শাসক দলৰ মুৰব্বীজনে এই কথা কোৱা মানে পাকিস্তানৰ বৰ্তমানৰ চৰকাৰখনে ভাৰতবৰ্ষৰ সৈতে মৈত্ৰী সম্বন্ধ স্থাপন কৰাৰ পোষকতা কৰিছে এনেধৰণৰ ইংগিত বহন কৰিছে বুলি ভূ ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে ভূ ৰাজনীতিৰ ভূ ৰখা লোকসকলে ক'ব খোজে পাকিস্তানত বিশেষকৈ কাশ্মীৰৰ বিষয়টো চেঞ্চিটিভ কিন্তু পাকিস্তানৰ এছাম বুজন সংখ্যক লোকে ভাৰতবৰ্ষৰ সৈতে বাণিজ্যিক সম্পৰ্ক বা মেন টু মেন কমিউনিকেশ্যন স্থাপন কৰাৰ পোষকতা কৰে বা বিচাৰে তেনে ক্ষেত্ৰত পাকিস্তানত একে সময়তে পাৰ্থ প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পাছতে চৰকাৰৰ এটা গুৰুত্বপূৰ্ণ এজেণ্ডাৰ কথা ইতিমধ্যে প্ৰতিখন প্ৰচাৰ সভাত ঘোষণা কৰি থকা হৈছে প্ৰধানমন্ত্ৰী মোদীৰ পৰা গৃহমন্ত্ৰী অমিত শ্বাহলৈ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে যে নিৰ্বাচনৰ পাছতে পাক অধিকৃত কাশ্মীৰ ভাৰতৰ লগত চামিল কৰা হ'ব জয়ন্ত নিৰ্বাচনৰ বিভিন্ন সময়ত নিৰ্বাচনী প্ৰচাৰ সভাত 400খন আসন যদি বিজেপিয়ে পায় তেতিয়া বিজেপিয়ে পাক অধিকৃত কাশ্মীৰ দখল কৰিব এনেধৰণৰ বিভিন্ন মন্তব্য কৰা হৈছে কিন্তু ৰাজনৈতিক দৃষ্টিভংগীৰ পৰা যদি বিশ্লেষণ কৰে সেই মন্তব্যসমূহ নিৰ্বাচনী প্ৰচাৰৰ সময়ত কৰা মন্তব্য বুলি বিভিন্নজনে গণ্য কৰিব বিচাৰিছে কাৰণ আনুষ্ঠানিকভাৱে এম ই এ মিনিষ্ট্ৰী অফ এক্সটাৰ্ণেল এফেয়াৰ্ছৰ যি প্ৰতিনিধি বা বিদেশ মন্ত্ৰীগৰাকীৰ মুখৰ পৰা এনেধৰণৰ মন্তব্য ওলোৱা নাই ভূ ৰাজনীতি যথেষ্ট জটিল ভাৰতবৰ্ষত বিজেপিয়ে 400খন আসন দখল কৰিলে পাকিস্তান অকুপাইড কাশ্মীৰ তেওঁলোকে লৈ ঘূৰাই ল'ব সেই কথা ভাৰতৰ যি ডমেষ্টিক পলিটিক্স সেই ডমেষ্টিক পলিটিক্সত বা ভাৰতৰ আভ্যন্তৰীণ ৰাজনীতি থাকে সেই বিষয়টো চৰ্চা হৈছে বুলি এই মুহূৰ্তত ক'ব পৰা যায় তৎসত্ত্বেও কিন্তু নতুন এখন চৰকাৰ গঠন হোৱাৰ পূৰ্বে পাকিস্তানৰ শাসক দলৰ মুৰব্বীৰ মুখৰ পৰা এই মন্তব্য যথেষ্ট তাৎপৰ্য বহন কৰিছে ইয়াৰ পৰাই প্ৰতীয়মান হয় পাকিস্তানে ভাৰতৰ সৈতে শত্ৰুতামূলক যি সম্বন্ধ সেই সম্বন্ধ অন্ত পেলাব বিচাৰিছে আৰু ভাৰতবৰ্ষৰ যি শক্তি সেই শক্তিত তেওঁলোকে সেৱা মানিছে বা শিৰোনত কৰিছে বুলি এক প্ৰকাৰ ক'ব পৰা যায় জয়ন্ত নিশ্চয় ধন্যবাদ পাৰ্থ সবিস্তাৰে এই বিশ্লেষণ আগবঢ়ালে আৰু বিশেষ কেইবাটাও দিশৰ পৰা বিশেষ তাৎপৰ্য কিছুদিন পাছতে অৰ্থাৎ 4 জুনৰ পাছতে এখন নতুন চৰকাৰ গঠন হ'বলৈ গৈ আছে দেশত ভাৰতত আৰু তেনে সময়তে ভাৰতবৰ্ষত যি আক্ৰমণ কৰা হৈছিল কাশ্মীৰৰ কাৰ্গিলত যি আক্ৰমণ কৰা হৈছিল সেই দায়িত্ব স্বীকাৰ কৰিছে সেয়া ভুল আছিল সেয়া চুক্তি উলংঘা কৰি সেই আক্ৰমণ কৰাৰ কথা অকপতে স্বীকাৰ কৰিলে আৰু ইয়াৰ লগে লগে পাকিস্তানে যেন ভাৰতৰ ওচৰত সেৱা মানিলে আৰু বিশ্বৰ বুকুত ভাৰত যে শুদ্ধ আছিল সেই কথা আকৌ এবাৰ প্ৰতিষ্ঠা কৰিলে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ এই অকপট স্বীকাৰোক্তিয়ে
এইটো মাইথান ষ্টীল নহয়। অ ওচৰ সুপুৰিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। কৰেক্ট। হৰি মহানগরীর লাল গণেশত ভূমিস্খলনের ঘটনা, লাল গণেশর কৃষ্ণনগরত ভূমিস্খলন, আমার হাতলে আহিছে ব্রেকিং নিউজ। এইবার মহানগরীর ভূমিস্খলনের ঘটনা, রিমালর তাণ্ডব, রিমালর ধ্বংসলীলা, রিমালর যথেষ্ট ক্ষয়ক্ষতি করলে গুৱাহাটী মহানগরীত, আর সেই ক্ষয়ক্ষতির সমান্তরালক এইবার ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে মহানগরীত। স্থান হয়েছে লাল গণেশ, লাল গণেশর কৃষ্ণনগরত এই ভূমিস্খলনের ঘটনা। ভূমিস্খলনত এটি দুবছরীয় শিশুর মৃত্যুর খবর আহিছে। দিলীপ দাস নামৰ এজন লোকৰ সন্তানৰ মৃত্যুৰ খবৰ এই মুহূৰ্তত জনাইছোঁ আমি। ভূমিস্খলনত এটি শিশুৰ মৃত্যু, পাহাৰৰ মাটিয়ে হেঁচি ধৰাত শিশুটিৰ মৃত্যু হয়। মৃত শিশুটিৰ পিতৃৰ নাম হৈছে দিলীপ দাস। মহানগৰীত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা, ভূমিস্খলনত দুবছৰীয়া শিশুৰ মৃত্যু, লাল গণেশৰ কৃষ্ণনগৰত সংঘটিত হয় ভূমিস্খলন। এই ভূমিস্খলনত এটি দুবছরিয়া শিশুর মৃত্যু হয়, পাহাড়ের মাটিয়ে হেঁচি ধরাত শিশুটির মৃত্যু হয়েছে। দিলীপ দাস নামৰ এজন লোকৰ এটি সন্তানৰ মৃত্যু হয়েছে। আমি দেখুৱাইছোঁ দৃশ্য, পাহাড়ের মাটি খহি সম্পূর্ণরূপে ঘরটি বিধ্বস্ত হয়ে পড়েছে আর পাহাড়ের মাটিয়ে হেঁচি ধরাত এটি দুবছরিয়া শিশুর মৃত্যু হয়েছে। সতীর্থ সাংবাদিক প্রিয়ব্রত গগৈর সঙ্গে সংযুক্ত হয়েছো। প্রিয়ব্রত, পুনের অঘটন গুৱাহাটীত, এইবার ভূমিস্খলনে প্রাণ কাঢ়িলে কণমানি শিশুর। হয়, যোৱা পৰহি দিনাৰ পৰা এটা দুটাকৈ বিক্ষিপ্ত ঘটনা ঘটি থকা দেখিবলৈ পোৱা গৈছিল আৰু আজিৰ দিনটোত বিশেষকৈ এটা করুণ ঘটনা সংঘটিত হৈছে লাল গণেশৰ সমীপ কৃষ্ণনগৰত। এই যিটো ভগ্নাৱশেষ দেখিব পাইছে, এই ভগ্নাৱশেষটোতে আচলতে কিছু সময় পূৰ্বে এজন শিশুৰ, এটা দুবছৰ, প্ৰায় দুবছৰীয়া বুলি জানিব পৰা গৈছে ইতিমধ্যে, প্ৰায় দুবছৰীয়া শিশু এটি মৃত্যু হৈছে আৰু যি কাষতে ৱাল দেখিছে এই ৱালখন আচলতে ইয়াৰ ভিতৰতে মাটি ভৰাই থকা হৈছিল। কোনো কনষ্ট্ৰাকশ্যনৰ কোনো নিৰ্মাণ কাৰ্য চলাই আছিল হয়তো সেই ইটো ভাগত, গতিকে সেই মাটিখিনি খহি আহি ৱালখনে ভৰ ল'ব নোৱাৰি সেই মাটিখিনি খহি আহি তলত যিটো এতিয়া ঘৰ দেখিবলৈ পাইছে, স্ক্ৰীণত যিটো ঘৰ দেখিবলৈ পাইছে, ঘৰটোত এজন শিশু শুই আছিল আৰু এগৰাকী মাকে ভাত খাই আছিল। আচলতে তেনে অৱস্থাতে খহি আহিছিল আৰু খহি অহাৰ ফলতে প্ৰায় দুবছৰীয়া যিটো শিশু আছিল শিশুটো ইতিমধ্যে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু যিগৰাকী মাতৃ আছে মাতৃ ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈ কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে। আৰু লগতে এটা তেওঁলোকৰ যি পোহনীয়া কুকুৰ আছিল, আচলতে কুকুৰটো মৃত্যু হৈছে ইয়াৰ ভিতৰতে বুলি জানিব পৰা গৈছে। আচলতে তেওঁলোকে আৰু আমি যি দেখাই আছোঁ এই ঠাইডোখৰতে তেওঁলোকে আচলতে চোৱা চিতা কৰি আছিল বুলি জানিব পৰা গৈছে আৰু তেওঁলোক ইয়াৰে স্থানীয়ভাৱে ইয়াৰে নাছিল কিন্তু ইয়াতে দীৰ্ঘদিন ধৰি ইয়াতে থাকিছিল আৰু ইয়াতে এই যিখিনি ঠাই আছে এই জেগাখিনি চোৱা চিতা কৰি আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু আমি স্থানীয় ব্যক্তিসকল আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। বিভিন্নজন ইতিমধ্যে কৰুণ ঘটনাটো দেখি ইতিমধ্যে বিভিন্নজন গোট খাইছেহি আৰু আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। বাইদেউ, যদি আমি আপোনালোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰোঁ, ইয়াতে কোন থাকিছিল বাইদেউ, জানে নেকি কোনোবাই? আমি আচানক শুনা পালো ৱাল ভাঙি পেলাই ঘৰত মাকে মানে যেনে তেনে প্ৰাণ ৰক্ষা কৰি পেলাই ওলালে, বাচ্চাটো আৰু কুকুৰ এটা মাৰা গ'ল। মাটি চোৱাকে আছিলে আৰু ওচৰৰ মালিক যে আছে মালিকৰ মানে যিটো ৱাল দিছে এক ইঞ্চি ৱাল, ইমান ডাঙৰ পোষ্ট, এক ইঞ্চি ৰডৰ এটা ৱাল আৰু আৰু পোষ্ট বহুৱাই নাই আৰু সেইটো চাইডৰ ৱাল বাগৰিলে তাতে ঢেৰ ঘৰ মানুহ আছে, তেহেঁতক মৰিব। মালিকজন বলে এই ইনফিনিটিৰ হাইটছৰ 7 নং ফ্লেটৰ মালিক হয়, 7 নং ফ্লেটৰ মালিক হয়, কিন্তু মালিকৰ নামটো আমি নাজানো। আর বর্তমানে সিহতে যিজন মানুহক মানে চোৱা চিতি কৰিবলৈ তার মাটিত ৰাখিছে তেখেতৰ ফোন আমি ৰিসিভ কৰিব পৰা নাই, বিজি কৰি থৈ দিছে। মানে সিহঁতে অহা নাই, যাক চোৱা চিতি কৰিব দিছিলে সেই মানুহটো আহি চাই গ'ল। তো তাক আমি ধরব নিল, ভিড় ভাবে বাচ্চা উলার কারণে আমি তাক ধরব পারা নাই। তো এটা তো আমার শিশুটো হসপিটালে রাখিছে, এটা আমার মানে পুলিশের পরাও হওয়াই লাগে আর মিডিয়ার পরাও হওয়াই লাগে, মালিকক যেন উচিত শাস্তি দিয়া হয় আর বাচ্চার
নির্মাণ কার্য চলি আছিল, বিপদজনকভাবে নির্মাণ কার্য চলি থাকার এয়া ভয়ঙ্কর পরিণাম। আর এই ভূমিস্খলনত এটি দুবছরে শিশুয়ে প্রাণ হেরুবলিয়া হল। এফালে বরষুণ ধুমুহা দি আছিল আর যার বাবে ইতিমধ্যে থুনুকা হয়ে পড়েছে এই স্থান সমূহ আর এই ভয়ঙ্কর পরিণতি ভূমিস্খলনের ঘটনা সংঘটিত হল গুয়াহাটীত। ধন্যবাদ প্রিয়ব্রত। ইয়ার শেষতে সময় হল গাঁও শহর জেলার খবরের পর বিদায় লওয়ার। নমস্কার।